ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি এই চেপ্টাৰটোৰ মূল অৰ্হতা কি আছে তাৰ বিষয়ে শিকিম। প্ৰথমে চোৱা এটা শ্ৰেণী কোঠা এটা স্পিকাৰ তোমালোকে পৃষ্ঠা নম্বৰ 97 উলিয়াই লোৱা আৰু একুৰি শিক্ষাৰ্থী এই দৃশ্য ঢিঙৰ ফৰাজী বস্তি মজলীয়া বিদ্যালয়ৰ ইমানখিনি কলো এইখিনিৰ ওপৰত তোমালোকক মই প্ৰশ্ন সুধিম। বটদ্ৰৱা প্ৰাথমিক শিক্ষা খণ্ডৰ অধীনত আছে এই বিশেষ চৰকাৰী বিদ্যালয়খন। আচলতে বিদ্যালয়খনত শিক্ষকৰ অভাৱ, যাৰ বাবে কণ্ঠস্বৰ বাণীবদ্ধ কৰি এটা স্পীকাৰৰ সহায়ত শিক্ষকসকলে এইদৰে কৰিছে পাঠদান। বিদ্যালয়খনত 9টা শ্ৰেণীৰ বিপৰীতে আছে মাত্ৰ 3জন শিক্ষক। 200+ ছাত্ৰ ছাত্ৰী থকা এই বিদ্যালয়খন অৱহেলিত হৈ আহিছে, যাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আহিছে। আপোনালোকে আহি দেখিছেই আমি যথেষ্ট অসুবিধাত পাঠদান কৰিবলগীয়া হৈছে। আমি পাঠদান কৰাইছোঁ কিছুমান ইলেক্ট্ৰনিক মাধ্যমৰ জৰিয়তে কৰাবলগীয়া হৈছে, কাৰণ এটা শ্ৰেণীত এজন শিক্ষক সোমাই যোৱাৰ পিছত আৰু প্ৰায় 6খনমান শ্ৰেণী থাকি যায়, গতিকে সেই 6খনত কোনে পঢ়াব, গতিকে আমি কিবা নহয় কিবা এটা পদ্ধতি অৱলম্বন কৰিবলগীয়া হয়। ফৰাজী বস্তি মজলীয়া বিদ্যালয়খনত শিক্ষক নিযুক্তিৰ বাবে শিক্ষা বিষয়া, জিলা শিক্ষা বিষয়া, আপোনাৰ মিছন সমন্বয়ক, আপোনাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, শিক্ষামন্ত্ৰী মহোদয় সকলোকে আহ্বান জনাইছিলোঁ, কিন্তু আজিলৈকে কোনো ধৰণৰ সমাধান সুফল পোৱা নাই। বিদ্যালয়খনৰ প্ৰধান শিক্ষকজনে বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ অনুনয় বিনুনয় কৰিও আজিলৈ নাপালে কোনো সুফল। অতি পিছপৰা অঞ্চলৰ এই বিদ্যালয়খনত পৰ্যাপ্ত শিক্ষক নিযুক্তি দিবলৈ চৰকাৰক অনুৰোধ অভিভাৱক তথা শিক্ষকৰ। বিভাগক মই এইটোৱে অনুৰোধ জনাম যে আমাৰ বিদ্যালয়খনত অনতিপলমে শিক্ষকৰ যিটো সমস্যা, দীৰ্ঘদিনীয়া সমস্যা, এই সমস্যাটো যাতে অনতিপলমে সমাধান কৰি দিয়ে মই বিভাগক এইটোৱে অনুৰোধ জনাম। কাৰণ আমাৰ বিদ্যালয়খনো এখন সম্পূৰ্ণ চৰকাৰৰ নীতি নিৰ্দেশত চলা এখন বিদ্যালয়, আন বিদ্যালয়বিলাকত যেনেদৰে শিক্ষক নিযুক্তি দিছে আমাৰ বিদ্যালয়কো চৰকাৰে হিচাপমতে নিয়মমতে আমাৰ বিদ্যালয়টো শিক্ষক নিযুক্তি দিব লাগে। শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে এই দৃশ্য দেখাৰ পাছত কি পদক্ষেপ গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয়। বটদ্ৰৱাৰ পৰা প্ৰাঞ্জল বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।